বিৰতি পিছত পুনৰ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে আপোনালোকৰ প্ৰিয় অনুষ্ঠান সুপ্ৰভাত। আৰু অনুষ্ঠানৰ আৰম্ভণিতে মই আপোনালোকক জনাইছিলোঁ যে আজি মোৰ সৈতে উপস্থিত থাকিব জ্যোতিষী ডক্টৰ মঞ্জুশ্ৰী বাইদেউ। আৰু মঞ্জুশ্ৰী বাইদেউ মোৰ সৈতে বৰ্তমান আহি উপস্থিত হৈছেহি। আমাৰ ফোন লাইন সক্ৰিয় কৰা হৈছে, আপোনালোকে ফোন কৰিব পাৰে, বাইদেউৰ সৈতে কথা পাতিব পাৰে আপোনালোকৰ সমস্যাসমূহ লৈ পেলাই। বাইদেউ স্বাগতম জনাইছোঁ আৰু লগতে পূজাৰ শুভেচ্ছা জনাইছোঁ আপোনাক। আপোনাক সুধিব বিচাৰিছোঁ ফাৰ্ষ্ট টাইম মই যে নৱৰাত্ৰি চলি আছে আৰু এই নৱৰাত্ৰিৰ দিনকেইটাত বহুতে ব্ৰত পালন কৰে আৰু বহুতে হয়তো নিৰামিষ আহাৰ গ্ৰহণ কৰে। এই নৱৰাত্ৰিৰ দিনকেইটাত কেনেধৰণে কি কি পূজা পাতল কৰিব লাগে? নৱৰাত্ৰিত ব্ৰতৰ কথা আমি অকণমান কওঁ। ব্ৰতটো আচলতে নৱৰাত্ৰি যিদিনা দেৱী পক্ষ মহালয়ৰ পিছতে দেৱী পক্ষ আৰম্ভ হয় আৰু প্ৰতিপদৰ পৰা আমি নৱমীলৈকে নৱৰাত্ৰি পালন কৰা হয়। গতিকে প্ৰতিপদৰ পৰা কিছুমান মানুহৰ মাৰ প্ৰতি অগাধ বিশ্বাস বা মাৰ প্ৰতি যিটো শ্ৰদ্ধা ভক্তি, সকলোৱে নিজৰ নিজৰ মন অনুসৰি নিজৰ নিজৰ জ্ঞান অনুসৰি মাৰ ব্ৰত পালন কৰে। গতিকে মাৰ ব্ৰত পালন কৰোঁতে বহুতে কি কৰে, নিৰ্জল উপবাস কৰে, গোটেই দিনটো একো নাখায়, পানীও নাখায়, নাখাই পেলাই একদম ব্ৰত কৰি সন্ধিয়া এবাৰ মাত্ৰ ফলাহাৰ কৰে বা এবাৰ মাত্ৰ ভোজন কৰে, কিবা এটা লয় আৰু ৰাতি ফলাহাৰ কৰে। এবাৰ ফলাহাৰ কৰিও নৱৰাত্ৰি পালন কৰিব পাৰে। কোনোবাই ৰুটি খায়, কোনোবাই নিৰামিষ ভাতো খাব পাৰে। পূজা কেনেকৈ ধৰণে কৰা হয়? পূজা নৱৰাত্ৰি ঘৰত বহাই পেলাই আমাৰ পূজা আৰু শৈলপুত্ৰী পূজা হয় সেইদিনাখন। গতিকে সেইটো ব্ৰাহ্মণে কৰে, তেনেকৈ পূজা ঘৰত বহোৱা হয়। নৱৰাত্ৰিৰ ষষ্ঠী পূজাতে আমি দেৱীৰ বেলগছৰ তলত দেৱীক আনি পেলাই আৰাধনা কৰা হয়, তাৰ আগত ঘট বহাই পূজা কৰা হয়। গতিকে ঘটৰ পূজাটোৱে প্ৰধান। ঠিক আছে, আমি কথা পাতি যাম। এটা ফোন লৈ লৈছো, এজন দৰ্শকে ফোন কৰিছে। হেল্ল' হয় হয় স্বাগতম জনাইছো অনুষ্ঠানলৈ। আপুনি ক'ৰ পৰা ক'লে? হয়, আপুনি আজি কি সুধিব বিচাৰিছে বাইদেউক আৰু কাৰ বিষয়ে সুধিব বিচাৰিছে সম্পৰ্কত? হয় আপোনাৰ ডেট অফ বাৰ্থ লগতে কি সুধিব বিচাৰিছে? হয় 9 বজাত পুৱা নিশা 9 বজাত ক'ত জন্ম? ডিব্ৰুগড়। ডিব্ৰুগড়ত জন্ম হৈছিলে। তেওঁ চাকৰি বাকৰি লগতে পঢ়া শুনাৰ বিষয়ে জানিব বিচাৰিছে। 29 জুন 1994 9 বাজি নিশা জন্ম হৈছিলে ডিব্ৰুগড়ত। আৰু ডিব্ৰুগড়ত জন্ম হৈছিলে, গতিকে মীন ৰাশি কুম্ভ লগ্ন হয় তোৰ। তোৰ চাকৰি বাকৰি পঢ়া শুনা ভৱিষ্যত জীৱনটো জানিব বিচাৰিছে। তোমাৰ ভৱিষ্যত জীৱন খুব ভাল লগ্নপতি লগ্নত, শনি কুম্ভ লগ্নৰ অধিপতি কুম্ভ লগ্নৰ লগ্নতে বহি আছে। শনি স্বক্ষেত্ৰী হৈ খুব ভাল দেখা গৈছে, ভাগ্যস্থানটো তোমাৰ খুব ভাল, বোধাদিত্য যুগ আছে, খুব ভাল চাকৰি যুগ আছে, কিন্তু খুব ভাল চাকৰি যুগ আছে, ভালদৰে এষ্টাব্লিছ হ'বা, পঢ়া শুনাটো ভাল, গতিকে চিন্তাৰ কাৰণ নাই, তেওঁ ভালদৰে এষ্টাব্লিছ কৰিব পাৰিব, গতিকে চিন্তাৰ কোনো চিন্তাৰ কাৰণ নাই। ধন্যবাদ, আমি আৰু এটা ফোন লৈছোঁ। হেল্ল' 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 হয় স্বাগতম জনাইছোঁ অনুষ্ঠানলৈ। আপুনি ক'ৰ পৰা ক'লে? জন্মস্থানটো জনাব। মকৰ ৰাশি তুলা লগ্ন হয় আপোনাৰ। মকৰ ৰাশি তুলা লগ্ন আৰ্থিক ধনস্থানত কেতু বহি আছে। ধনস্থানত কেতু কিন্তু তুংগি হৈছে, কেতু উপাৰ্জনৰ স্থানত মঙল বহিছে, আয় উপাৰ্জন আৰু ব্যয় গোটেইখিনি দেখা গৈছে যে এটা মধ্যমীয়া হৈ আছে। কিন্তু আপোনাৰ সপ্তমত গুৰু বৃহস্পতি বহি পেলাই গুৰু খুব ভাল হৈ আছে আৰু এইটো সাময়িক, সদায় তেনেকুৱা ধনৰ অভাৱ বা তেনেকুৱা দেখা নাই, কিন্তু তথাপিও যিহেতু ধনস্থানত কেতু বহিছে আৰু আয়স্থানত মঙল বহিছে,
কিন্তু মঙ্গলো বেয়া নহয়, কেতু বেয়া নহয়, কেতু তুঙ্গি হৈ আছে। গতিকে এতিয়া মকৰ ৰাশি হয়, আপোনাৰ আপোনাৰ যিটো ধনৰ অভাৱ হৈছে বা ক্ৰাইচিছ এটা দেখুৱাই আছে, পইচা ধৰা দিয়া নাই, সেই অৱস্থাটো আপোনাৰ শেষ হ'ব, সময় আৰম্ভ হৈছে। কিন্তু 2 মাহ আপুনি অপেক্ষা কৰক, আপোনাৰ সময় ভাল হ'ব, চিন্তাৰ কাৰণ নাই। আৰু প্ৰতিকাৰ হিচাপে মই আপোনাক, গতিকে একেবাৰে সুলভ মূল্যৰ প্ৰতিকাৰ মই কৈছোঁ, আচলতে 2 মাহ অপেক্ষা কৰিব লাগিব। হয়, 2 মাহ অপেক্ষা কৰিব লাগিব। এটা প্ৰতিকাৰ মই কৈছোঁ তেওঁক, এমেথিষ্ট ৰত্ন এটা আপুনি সোঁহাতৰ মাজৰ আঙুলিত সুলভ মূল্যত পায়। এমেথিষ্ট দামী, বহুত দামী বস্তু নহয়, 2000-2500 এমেথিষ্ট পায়। আপুনি এটা এমেথিষ্ট ৰত্ন ধাৰণ কৰিব, শুভ ফল নিশ্চয় লাভ কৰিব। ধন্যবাদ থাকিল। আমি আৰু এটা ফোন লৈছোঁ। হেল্ল' হেল্ল' স্বাগতম জনাইছোঁ অনুষ্ঠানলৈ। আপুনি ক'ৰ পৰা ক'লে? মই বাক্সাৰী চুকৰ পৰা কৈছিলোঁ। হয়, জন্মৰ তাৰিখ সময় জনাব আপোনাৰ। 20 ডিচেম্বৰ 1995। হয়, কিমান? 2 ডিসেম্বর রাতি 9 বাজার। 2 ডিসেম্বর 1994। সময়টো কিমান কলে? 1994। সময় না, রাতি 9 বাজার। রাতি 9 বাজার। জন্মৰ স্থান? বাক্সা ডিস্ট্রিক্ট। হয়, প্রশ্নটো কৰিব। হ্যালো, প্ৰশ্নটো কৰিব। হেল্ল' তাৰ ফোনটো কাটিলেছে, এইখিনি চাই পেলাই কৰিব। হয়, গতিকে আমি তেওঁৰ 1994ত জন্ম ভালেই দেখিছোঁ, কিন্তু তেওঁৰ জন্মচক্ৰ খুব ভাল, সকলোখিনি ভাল দেখিবলৈ পাইছোঁ। তেওঁৰ ভালদৰে এষ্টাব্লিছড হ'ব, বা বুদ্ধিবৃত্তিৰো কম নহয়, মানুহ পাব্লিক ৰিলেশ্যনটো খুব ভাল, লক্ষীস্থান খুব ভাল, ধন টকা পইচা খুব ভালদৰে উপাৰ্জন কৰিব পাৰিবা, আৰু খুব ভালো হয় ভৱিষ্যত জীৱন ভাল, ভালদৰে মাত্ৰ চেষ্টা কৰিব লাগিব, কৰ্ম কৰি যাব লাগিব। গতিকে তেওঁৰ চিন্তাৰ কোনো চিন্তাৰ কাৰণে অনুষ্ঠানলৈ ঘূৰি আহিম, কিন্তু এইখিনিতে সময় হৈছে কণ্টেক্ট বিৰতি। প্ৰিয় দৰ্শক, অনুষ্ঠানত আছে আৰু বহুতো, ফোন কৰি থাকিব, সময় হৈছে কণ্টেক্ট বাণিজ্যিক বিৰতি। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ। আৰু আজি মোৰ সৈতে উপস্থিত আছে ডক্টৰ মঞ্জুশ্ৰী বাইদেউ, আৰু মঞ্জুশ্ৰী বাইদেউৰ সৈতে আপুনি কথা পাতিব পাৰিব, ফোন লাইন আমাৰ সক্ৰিয় হৈ আছে। বাইদেউ, পুনৰ স্বাগতম জনাইছোঁ বিৰতিৰ পিছতে। লগতে এজন দৰ্শকে ফোন কৰিছে, ফোনটো লৈ লৈছোঁ। হেল্ল' হেল্ল' হয়, স্বাগতম জনাইছোঁ অনুষ্ঠানলৈ। ক'ৰ পৰা ক'লে? আচ্ছা, মই গুৱাহাটীৰ পৰা কৈছোঁ। হয়, ডেট অফ বাৰ্থ জনাব। হয়, মই মোৰ বাইদেউক প্ৰশ্ন এটা সুধিব বিচাৰিছোঁ। হয় হয়, মই মোৰ ল'ৰাটোৰ বিষয়ে জানিব বিচাৰিছোঁ। নিশ্চয়, আপুনি জন্ম তাৰিখ কওক। জন্ম তাৰিখ 19 আগষ্ট 2008, আৰু সময় হৈছে সন্ধিয়া 7 বজা, আৰু তাৰ নামটো হৈছে নিপাঞ্জন চৌধুৰী। হয় হয়, 19 আগষ্ট 2007 চন, আৰু 7 বজা, সন্ধিয়া 7 বজাত জন্ম হৈছে। তেওঁৰ জন্মচক্ৰ খুব ভাল, আৰু সি খুব জ্ঞানী ল'ৰা হ'ব, ইয়াৰ বিবেক বিবেচনা খুব ভাল হ'ব। গতিকে কিছুমান ক্ষেত্ৰত তাৰ এটা প্ৰব্লেম কি, বহুত বন্ধু বান্ধৱ, সি বন্ধু বহুত বেছি লৈ ল'ব, গতিকে বন্ধুৰ কাৰণে তাৰ জীৱনত বহুত সমস্যা হ'ব পাৰে, আৰু বন্ধুৰ দ্বাৰাই তেওঁৰ ক্ষতিও হ'ব পাৰে, আৰু এনেকুৱা হ'ব যে বন্ধুৰ কাৰণে সময়বিলাক নষ্ট হ'ব বেছি। সি অকণমান পপুলাৰিটি পাব জীৱনত, বহুত পপুলাৰিটি পাব, বহুতে বিচাৰিব তাক, বহুতে ভাল পায়, আৰু ঘৰৰ পৰিয়ালবৰ্গও তাক ভাল পায়, তাৰ নিজৰ যিখিনি গুণ। কিন্তু এইটো এনেকুৱা এটা যে বন্ধুৰ কাৰণেহে তেওঁৰ মেইনলি সমস্যা হ'ব, গতিকে বন্ধু স্থানটো ভাল কৰিব লাগিব, বন্ধু স্থানৰ কাৰণে তেওঁক প্ৰতিকাৰ অকণমান লাগিব। প্ৰতিকাৰৰ কাৰণে তেওঁৰ যিটো দেখা গৈছে যে প্ৰতিকাৰ, বন্ধু স্থানৰ যিটো প্ৰব্লেম, তাৰ কাৰণে এটা হোৱাইট জাৰ্কন, হোৱাইট জাৰ্কন এটা হাততো এতিয়া পিন্ধিব নোৱাৰে, 4 ৰতি পৰিমাণে ডিঙিত লকেট কৰি পিন্ধাব, ভাল ফল পাব, আৰু বিদ্যাস্থানটো ভাল, ভালদৰে এষ্টাব্লিছড হ'ব। গতিকে টেনচন লোৱাৰ টেনচন দৰকাৰ নাই, তোলা ৰাখি হয় তেওঁ। আমি আৰু এটা ফোন লৈছোঁ। হেল্ল' হেল্ল' স্বাগতম জনাইছোঁ অনুষ্ঠানলৈ। ক'ৰ পৰা ক'লে? গুড মৰ্ণিং, মই ত্ৰিপুৰাৰ পৰা কৈছিলোঁ। হয়, মই মানে মোৰ বাৰ বিষয়ে জানিব বিচাৰিছিলোঁ। হয় হয়, জন্মৰ তাৰিখ সময় জনাব। বাৰ ডেট অফ বাৰ্থ হৈছে 1988 1 মে। হয়, তাই মানে বিয়াখনত জানিব বিচাৰিছিলোঁ, বিয়াখন কেনেকুৱা ল'ৰাৰ লগত হ'ব, কোন দিশত হ'ব, আৰু কিবা চাৰ্ভিচ কৰা হ'বনে, ধৰি লওক টাইমটো কি, সময়টো জনাব। সময় ৰাতি 3:30 বজাত 1 মে 1988
ৰাতি 3:30 বজাত জন্মস্থান জন্মস্থান তেজপুৰ হয় তোৰ বিবাহৰ কাৰণে আৰু ভৱিষ্যত জীৱন কেনেকুৱা তোলা ৰাখি হয় মীন লগ্ন মীন লগ্ন তোলা ৰাখি হয় তেওঁৰ ভৱিষ্যত জীৱন ভাল ভালদৰে এষ্টাব্লিছড তেওঁ দেখা যায় ভালদৰে এষ্টাব্লিছড হ'ব আৰু বিবাহৰ ক্ষেত্ৰত বেয়া নহয় বিবাহৰ ক্ষেত্ৰত ভালেই মাংগলিক বা তেনেকুৱা অশুভ যোগ নাই কিন্তু তেওঁৰ মনৰ ফালৰ পৰা অলপ দুৰ্বল মনটো তেওঁ পটককৈ অস্থিৰ হৈ যোৱা বা খং যেতিয়া খং উঠে তেওঁ নিজে ক'ব নোৱাৰে যে কি কৰি আছে এনেকুৱা এটা খং তেওঁৰ দেখা যায় গতিকে এনেই নহয় খং সদায় নহয় খং উঠিলে তেনেকুৱা হয় গতিকে খঙৰ তেওঁক এটা মই প্ৰতিকাৰ কওঁ এটা মুকুতা ৰত্ন সোঁহাতৰ তৰ্জনী আঙুলিত 8 বা 9 অতি পৰিমাণে ৰূপেৰে ধাৰণ কৰি ৰাখিব সদায় পিন্ধিব মুকুতাটো আৰু ভৱিষ্যত জীৱন ভালেই বিবাহৰ ক্ষেত্ৰত ভাল বিবাহৰ কাৰণে তেওঁৰ তোলা ৰাশি হয় গতিকে বিবাহ যুগ আৰম্ভ হৈছেই বিবাহৰ যুগ আৰম্ভ হৈছে আৰু খুব ভাল দৰাৰ লগত বিয়া হ'ব ভৱিষ্যত জীৱন ভাল ভালেই হয় ধন্যবাদ আমি আৰু এটা ফোন লৈছোঁ হেল্ল' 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 স্বাগতম অনুষ্ঠানলৈ আপুনি ক'ৰ পৰা ক'লে অঁ মই যোৰহাটৰ পৰা ক'লোঁ হয় মোৰ ডেট অফ বাৰ্থ হৈছে 1996 15 অক্টোবৰ হয় সময় 3:47 পি এম হয় অঁ মই জানিব বিচাৰিছিলোঁ হয় মানে মোৰ চাকৰি বাকৰি কথা মই জানিব বিচাৰিছিলোঁ মানে মোৰ এতিয়া চাকৰি বাকৰি যোগ আছে মানে 3:00 কিমান ক'লে 3:47 আবেলি আবেলি 3:47 পি এম হয় যোৰহাটত জন্ম হৈছে হয় তেওঁ চাকৰি বাকৰিৰ ক্ষেত্ৰত জানিব বিচাৰিছে হয় ভৱিষ্যত জীৱনটো জনাইছোঁ আৰু এষ্টাব্লিছড কেতিয়া হ'ব কেনেকৈ হ'ব 1996 হয় জন্ম আমি বৃশ্চিক ৰাশি পালোঁ আৰু লগ্ন পালোঁ মীন লগ্ন বৃশ্চিক ৰাশি চন্দ্ৰ নিচস্থ হয় বৃশ্চিক ৰাশিত গতিকে এটা মুকুতা ৰত্ন তুমি সদায় পিন্ধিবা মুকুতা ৰত্ন তোমাৰ কাৰণে সকলোফালে কেৰিয়াৰৰ কাৰণে ভাল হ'ব নিজৰ স্বাস্থ্য পাতিৰ কাৰণে ভাল সকলোফালে তোমাৰ মুকুতাই ভাল ফল দিব আচ্ছা ভাগ্যস্থানটো খুব ভাল দেখিবলৈ পাইছোঁ ভাগ্যস্থান ভাল কৰ্মস্থান ভাল তেওঁ ভালদৰে এষ্টাব্লিছড হ'ব চিন্তাৰ কাৰণে খুব ভাল তোমাৰ ভৱিষ্যত জীৱন আৰু তুমি চাকৰি ভাল চাকৰি যোগ আছে যেতিয়া তুমি ভালদৰে নিজৰ পঢ়া শুনা কৰি পেলাই ভাল চাকৰিৰ কাৰণে চেষ্টা কৰা ধন্যবাদ আমি আৰু এটা ফোন লৈছোঁ হেল্ল' হেল্ল' স্বাগতম অনুষ্ঠানলৈ ক'ৰ পৰা ক'লে মই যোৰহাটৰ পৰা কৈছো হয় মোৰ ল'ৰাটোৰ বিষয়ে জানিবলৈ বিচাৰিছো জন্মৰ তাৰিখ সময় জনাব জন্মৰ তাৰিখ 18 ফেব্ৰুৱাৰী 1998 হয় সময় ৰাতিপুৱা 9:15 জন্মস্থান যোৰহাট হয় 18 ফেব্ৰুৱাৰী 1998 9:15 ৰাতিপুৱা যোৰহাটত জন্ম হৈছে আমি তোলা ৰাশি মেঘ লগ্ন পালোঁ তোলা ৰাশিৰ লগ্ন হৈছে মেঘ লগ্ন খুব ভাল দেখা গৈছে তোৰ ভৱিষ্যত জীৱন কৰ ভাগ্যস্থান খুব ভাল ভাগ্যস্থান ভাল তেওঁ ভালদৰে এষ্টাব্লিছড হ'ব সকলোফালে তেওঁ সুযোগ সুবিধাবোৰ তেওঁ ল'ব পাৰিব জীৱনত গতিকে চিন্তাৰ কাৰণ নাই আমি সকলোখিনি ভালেই দেখিছোঁ তেওঁৰ ভৱিষ্যত জীৱন তেওঁৰ আমি এটা পাৰ্চেণ্টেজ যদি আমি ক'ব পাৰোঁ কওঁ তেনেহ'লে তেওঁৰ 75% ভাল জন্মচক্ৰটো গতিকে তাতকৈও বেছি হ'ব 80% আমি ক'ব পাৰোঁ তথাপি মই 75%ই কৈছোঁ ভাল আৰু ভৱিষ্যত জীৱন গোটেই জীৱনটো তেওঁ ভালদৰে অতিবাহিত কৰিব পাৰিব চিন্তাৰ কাৰণ নাই কৰ্ম চাকৰি বাকৰি সকলোফালে ভাল ভালেই ধন্যবাদ আমি আৰু এটা ফোন লৈছোঁ হেল্ল' হেল্ল' হয় স্বাগতম অনুষ্ঠানলৈ ক'ৰ পৰা ক'লে হয় মোৰ ল'ৰাটো মানে চাওঁ বুলি ভাবিছিলোঁ তাৰ 2000 চনত জন্ম 2000 চনত তাৰ 12 ডিচেম্বৰ হয় 2000 চন 12 ডিচেম্বৰ হেৰিটো জনাব সময়টো জনাব লগতে জন্মস্থান মৰাণতে জন্ম চনটো 2000 চন সময় সময় 10 বজাত ৰাতিপুৱা হয় মৰাণত জন্ম মৰাণত জন্ম হয় 12 ডিচেম্বৰ 2000 চন 10:00 ৰাতিপুৱা জন্ম হৈছে মৰাণত জন্ম হৈছে মিথুন ৰাশি কুম্ভলগ্ন
মিথুন রাশি কুম্ভ লগ্ন হয় আপনার পুত্রর ভবিষ্যৎ জীবন কেনেকুয়া অকমান অস্থিরতাটা আছে লগত, কারণ চন্দ্র রাহু একলগে থাকি গল, চন্দ্র আর রাহু একলগে, কিন্তু রাহু তুঙ্গি হয়ে যায়, তুঙ্গি হলেও চন্দ্র রাহু একলগে বহিলে এটা অস্থির ভাব এটা থাকে সদায়, যিকোনো বস্তু কনসেনট্রেট করবলে প্রবলেম হয়, অস্থিরতাটা আছে তোর, আর কিছু কামত বাধা, তোর কামবিল আপনি চাব যিকোনো কামত তোর কামখিনি করব যাব করবার বাধা এটা আহি পাব, গতি সকলো কামতেই বাধা থাকিব, বাধা অতিক্রম করে পেলায় কাম করলে তোর ভাল হব, আর ভবিষ্যৎ জীবনত চাকরি বাকরি খুব ভাল যুগ আছে, সকলখিনি ভালই দেখা যায়। ধন্যবাদ। হ্যালো হ্যালো হ্যালো, হয় স্বাগতম জানাইছো অনুষ্ঠানলে, কোরপা কলে? অনুপ শর্মা নলবাৰী পৰা কৈছো। হয়, মোৰ তাৰমানে এই লৰা ডাঙৰ লৰা আৰু সৰু লৰাটো তাৰ হেৰি চাব লাগিছিল। হয়, প্ৰথমে ডাঙৰ লৰাজনৰ জন্মৰ তাৰিখ সময় জনাব। 2001 চনৰ 5 জানুৱাৰী। হয়, সময় দিনৰ 1 বজাত। আৰু সৰু লৰাটোৰ 2002 চনৰ 27 নৱেম্বৰ সময় দিনৰ 2:15। ডাঙৰ লৰাজনৰ জন্মৰ স্থান কত কলে? নলবাৰীত জন্ম হৈছিলে। দুইজন লৰা বিষয় চাৰিব আছে ভৱিষ্যতৰ, ভবিষ্যৎ জীবন দুয়োরে ভাল, বেয়া নহয়, ভালদরে এস্টাবলিশ হব, গতি ডাঙরের কথাটা আগতে কো, 5 জানুয়ারি 2001 সনত জন্ম হয়েছে, তো দুজনের মাজত খুব মানে ডিফারেন্স তো নাই, একে এটা বছরের ভিতরতে দেখা যায়, ঠিকই আছে বাৰু, খুব ভালেই, তেওঁলোকর জন্মচক্রও খুব ভাল। ডাঙরজনের মেঘ রাশি হয়, মেঘ রাশি মেঘ লগ্ন, আর ভবিষ্যৎ জীবন তো খুব ভাল, ভালদরে এস্টাবলিশ হব, আপনার পুত্রর চিন্তার কারণ নাই, সকলখিনি আমি ভালেই দেখি পাইছো, তো খুব ভালদরে তো ব্রিলিয়ান্ট হয় পড়াশোনা খুব ভাল, আর ভবিষ্যৎ জীবন খুব ভালদরে অতিবাহিত করিব পারিব, কথা বতরাত খুব ভাল, তো কথাবিলা খুব ভালদরে কব পারে, হরুজনেরও ভাল, হরুজনের ব্যাপারে আমি আরো একটা ফোন লৈ লৈছো, আর জান আছে। হ্যালো হ্যালো হ্যালো, হয় স্বাগতম জানাইছো অনুষ্ঠানলৈ। সময় 3:15 আবেলি, আবেলি 3:15 জন্মস্থান যোৰহাট, ঘৰ মই শিৱসাগৰ, ছোৱালীজনীৰ বিষয় চাই দিব কৈছে। 6 জানুয়ারি 2001 সন আমি খুব ধুনিয়া জন্মচক্র দেখবলে পাইছো, যোৰহাটত জন্মও হয়েছে, আর বৃষ রাখি মিথুন লগ্ন, মিথুন লগ্ন বৃষ রাখি, তো ভবিষ্যৎ জীবন খুব ভাল, বিবাহর ক্ষেত্রতো ভাল, কিন্তু তো অকান হতাশ, মাঝে মাঝে নিজের আত্মবিশ্বাসটা অকান হেরাই যাব, মনের জোরটা কমে যাব, মন করব সেইখানে অকান খং রাগো বেশি, গতি মুকুতারত্ন ধারণ করাব, এটা পান্নারত্ন সোহাতর কনিষ্ঠ আঙুলিত 2001 সনত, গতি আঙুলিত পিঁধিব পাৰিব, কনিষ্ঠ আঙুলিত 5 রতি পরিমাণে, আর এটা মুকুতারত্ন তোক লাগিব 7 বা 8 রতি পরিমাণে তর্জনী আঙুলিত, ভবিষ্যৎ জীবন ভাল, বিবাহর ক্ষেত্রতো ভাল, আর ভালদরে এস্টাবলিশ হব, চাকরি বাকরিও ভাল। ধন্যবাদ। আমি আরো একটা ফোন লৈছো। হ্যালো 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 হ্যালো, হয় স্বাগতম অনুষ্ঠানলৈ, কোরপা কলে? হয়, মই ঢকনা পা লক্ষীমপুর ঢকনা পা আছো। হয়, জানাব। হয়, মই লৰাটোৰ কাৰণে বিশ্বজিৎ দলে, মোৰ লৰাটোৰ নাম, জন্ম হ'ল 2011 22 ছেপ্টেম্বৰ সন্ধিয়া 4:15। জন্মস্থান ক'ত? লক্ষীমপুৰ ঢকুৱাখানা। লক্ষীমপুৰ ঢকুৱাখানা জন্মস্থান, তেওঁৰ লৰাজনৰ বিষয়ে চাই দিব কৈছে। লক্ষীমপুৰত জন্ম হৈছে, আমি তেওঁৰ জন্মচক্ৰ ভালেই পাইছোঁ, 22 ছেপ্টেম্বৰত জন্ম হৈছিলে, 2011 চনত জন্ম তেওঁৰ, গতিকে তেওঁৰ ভৱিষ্যৎ জীৱন কিন্তু খুব ভাল দেখিবলৈ পাইছোঁ, মিথুন ৰাশি আৰু কুম্ভলগ্ন, মিথুন ৰাশি কুম্ভলগ্ন হয় আপোনাৰ পুত্ৰৰ,
পুনৰবসু নক্ষত্ৰ ভাল দেখিবলৈ পাইছে, ভৱিষ্যত জীৱন খুব ভাল ভালদৰে এষ্টাব্লিছড হ'ব তেওঁ, চিন্তাৰ কাৰণ নাই। আৰু কোনো ধৰণৰ যে খুব বেছি অশুভ গ্ৰহবিলাক তেনেকুৱাও নহয়, কিন্তু ৰাহু তেওঁ নিস্বস্থ হৈ গ'ল। ৰাহু নিস্বস্থ হ'লে অলপ দিগদাৰ, ৰাহুৱে বহুত ডেষ্ট্ৰয় কৰে, ৰাহুৱে সদায়। সেইকাৰণে এটা গমেদ ৰত্ন, তেওঁ এটা গমেদ ৰত্ন লকেট কৰি 2011 জন্ম হৈছে, 5 বা 6 অতি পৰিমাণে লকেট কৰি ডিঙিত ধাৰণ কৰক, ভাল ফল লাভ কৰিব। ধন্যবাদ। আমি আৰু এটা ফোন লৈছোঁ। হেল্ল' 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 হয়, স্বাগতম অনুষ্ঠানলৈ। আপুনি ক'ৰ পৰা ক'লে? হয়, মই ধেমাজি জিলাৰ পৰা কৈছিলোঁ। হয়, জনাব। মই মানে মোৰ হেল্ল' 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 শুনি আছোঁ, জনাব আপুনি। মই মানে ধেমাজি জিলাৰ পৰা কৈছিলোঁ। হয়, জনাব। মোৰ ভৱিষ্যত বিষয়ে জানিবলৈ বিচাৰিছিলোঁ। হয়, জন্মৰ তাৰিখ সময় জনাব আপুনি। মোৰ জন্ম 12 নৱেম্বৰ 1996। সময়টো জনাব। আমাৰ শুনাত অকণ অসুবিধা হৈছে, মাতটো ভালদৰে হয়, শুনাত আমাৰ অসুবিধা হৈছে। আৰু এবাৰ যদি আপুনি কয়। হেল্ল' ধৰিব নোৱাৰিলোঁ কাৰণ আমাৰ দেখাত আচলতে অসুবিধা হয় জানো। আমি দ্বিতীয়টো কল লৈছোঁ। হেল্ল' হেল্ল' হয়, স্বাগতম অনুষ্ঠানলৈ। আপুনি ক'ৰ পৰা ক'লে? মই জনাব। সময়টো জনাব। ৰাতি জন্ম হৈছিলে। আমি মেঘ ৰাখি মীন লগ্ন পালো আপোনাৰ কন্যাৰ। মেঘ ৰাখি মীন লগ্ন হয় আৰু তেওঁৰ খুব ভালদৰে এষ্টাব্লিছ হ'ব, দেখাই শুনাই ধুনীয়া, স্বাস্থ্য পাতি খুব ভাল, তেওঁ চকুযুৰি খুব মৰম লগা হ'ব, দেখাত কিন্তু খুব ধুনীয়া, আৰু তেওঁৰ কনফিডেঞ্চ খুব ভাল, আত্মবিশ্বাস খুব ভাল, মাত্ৰ খং অকণমান বেছি, বাকী সকলোখিনি ভাল। তেওঁৰ পাব্লিক ৰিলেশ্যন ভাল, তেওঁৰ গুণ জ্ঞান বহুত গুণী হয়, সকলোফালে আমি ভালেই দেখিবলৈ পাইছোঁ। চিন্তাৰ কাৰণে চাকৰি বাকৰি ভাল যুগ আছে, চাকৰি পাব। ধন্যবাদ। আমি আৰু এটা ফোন লৈছোঁ। হেল্ল' হেল্ল' হয়, স্বাগতম অনুষ্ঠানলৈ। ক'ৰ পৰা ক'লে? হয়, মই বাইহাটা চাৰিআলিৰ পৰা কৈছিলোঁ। হয়, জনাব। মোৰ জন্ম হৈছিলে 1996 চনৰ 28 জানুৱাৰী 28 জানুৱাৰী দেওবাৰ আছিল। সময় আছিলে সন্ধিয়া 7:30 বজাত। হয়, সন্ধিয়া 7:30 বজাত। আৰু জন্মস্থান ক'ত আপোনাৰ? মোৰ বাইহাটা চাৰিআলিত। কি আছিলে? বাইহাটা চাৰিআলিত জন্ম হৈছিলে 28 জানুৱাৰী 1996 সন্ধিয়া 7:30 মিনিট। আমি উত্তৰটো দিম, কিন্তু তাৰ পূৰ্বে আমি এটা বিৰতি ল'লোঁ। বিৰতিৰ পিছত আমি আহি যাম। প্ৰিয় দৰ্শক, অনুষ্ঠানত এইখিনিতে সময় হৈছে খন্তেক বিৰতি। বিৰতিৰ পিছতে পুনৰ আহিম উভতি। বিৰতিৰ পিছতে পুনৰ স্বাগতম জনাইছোঁ। আপুনি চাই আছে সুপ্ৰভাত। বাইদেউ, পুনৰ স্বাগতম জনাইছোঁ। আপুনি আৰু এটা ফোন লৈছোঁ। হেল্ল' হেল্ল' ফোনটো কানে গৈছে। আমি ফোনৰ আমি এটা আনচাৰ এটা দিবলগীয়া আছিলে, সেই আনচাৰটো আমি দিলোঁ। আমি তেওঁ আগতে ফোন কৰিছিলে, গতিকে তেওঁৰ আমি সিংহ লগ্ন, তোমাৰ সিংহ লগ্ন আৰু মেঘ ৰাখি খুব ভাল দেখা গৈছে। তোমাৰ ভাগ্যস্থানটো, ভাগ্যস্থান ভাল, কৰ্মস্থানো বেয়া নহয়, কৰ্মস্থানো খুব ভাল, তোমাৰ বিদ্যাস্থান ভাল, ভালদৰে এষ্টাব্লিছ হ'বা, পঢ়া শুনাটো খুব ভাল দেখা গৈছে। গতিকে একেবাৰে চিন্তাৰ কাৰণে, বিবাহৰ ক্ষেত্ৰত চিন্তা নাই, ভৱিষ্যত জীৱনৰ কাৰণে চিন্তা নাই, সকলোফালে ভাল, গতিকে চিন্তা নাই, চিন্তা কৰিবলগীয়া তেনেকুৱা নাই। আমি আৰু এটা ফোন লৈছোঁ। হেল্ল' হেল্ল' হয়, স্বাগতম অনুষ্ঠানলৈ। আপুনি ক'ৰ পৰা ক'লে? হয়, জনাব। নিশ্চয়, আপুনি জন্মটো ক'ত কৈছিলে? জন্ম জন্মৰ স্থান তিনিচুকীয়াত।
9 November 1992 দুই বাজি বিশ মিনিট ৰাতি জন্ম গৈছিলে তেওঁ ৰাতিপুৱা মানে মাজৰাতি মাজৰাতি ভৱিষ্যত জীৱন ভাল মেঘ ৰাখি হয় আপোনাৰ কন্যাৰ আৰু কন্যা লগ্ন মেঘ ৰাখি হয় চিন্তাৰ কাৰণে তেওঁ খুব ভালদৰে এষ্টাব্লিছ হ'ব তেনেকুৱা বিশেষ চিন্তাৰ কাৰণে একো নাই তেওঁক এটা পান্না ৰত্ন ধাৰণ কৰাব খুব বেছি তেওঁৰ কেৰিয়াৰৰ ক্ষেত্ৰত বা তেওঁৰ জীৱনটো ভালদৰে সজাই ল'বলৈ খুব সুযোগ পাব পান্না ৰত্ন এটা 5 কেৰেটমান সোঁহাতৰ কনিষ্ঠ আঙুলিত সোণ বা ৰূপ যিয়ে নহওক পিন্ধাই দিব সোঁহাতৰ কনিষ্ঠ আঙুলিত কনিষ্ঠ আঙুলিত ধন্যবাদ আমি আৰু এটা ফোন লৈছোঁ হেল্ল' হেল্ল' হয় স্বাগতম অনুষ্ঠানলৈ ক'ৰ পৰা ক'লে আমি দদৰাৰ পৰা কৈছোঁ হয় জনাব আমাৰ মানে গাইডৰ হৈছে কথাটো জানিব বিচাৰিছোঁ হয় হয় জন্ম তাৰিখ কোৱা 1994 জুলাই 31 হয় ৰাতিপুৱা জন্ম নগাঁৱত জন্ম হৈছে মেঘ ৰাখি কন্যা লগ্ন হয় তোমাৰ বাইদেউৰ মেঘ ৰাখি কন্যা লগ্ন বেয়া নহয় খুব ভাল দেখিবলৈ পাইছোঁ ভৱিষ্যত জীৱন ভাল সকলোখিনি ভালেই কিন্তু খং ৰাগ আৰু মনৰ স্থিৰতাটো কম বহুত কম দেখা গৈছে আৰু অস্থিৰতা আছেই সৰু সৰু কিবা এটা হ'লেই তোৰ এনেকুৱা লাগে যে বহুত ডাঙৰ বেমাৰ আজাৰ হৈ গৈছে তেনেকুৱা মনৰ ফালৰ পৰা অকণমান দুৰ্বল আছে কিন্তু গতিকে তেওঁক এটা মুকুতা ৰত্ন ধাৰণ কৰাব লাগিব যিসকলৰ মনৰ ভাৰসাম্য বজাই ৰাখিব নোৱাৰে বা কেতিয়াবা দেখা যায় যে মনটো খুব দুৰ্বল তেওঁলোকে মুকুতা ৰত্ন ধাৰণ কৰিব পাৰে আৰু মুকুতাৰ তেনেকুৱা ছাইড এফেক্টো নাই আৰু বাকী তোমাৰ বাইদেউ ভালদৰে এষ্টাব্লিছ হ'ব চিন্তাৰ কাৰণে সকলোখিনি আমি ভালেই দেখিবলৈ পাইছোঁ এটা মুকুতা ৰত্ন ধাৰণ কৰিলে হ'ল আমি একেবাৰে শেষৰ ফোনটো লৈছোঁ হেল্ল' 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 কাত্যায়নীৰ পূজা কৰা হয় মা তাৰমানে নৱৰাত্ৰিত নটা ৰূপত মাৰ পূজা হয় আৰু কালি অহাকালি যিটো পূজা হ'ব কাত্যায়নী দেৱী কাত্যায়নীৰ পূজা হ'ব আৰু সপ্তমীৰ দিনাখন কালৰাত্ৰি পূজা অষ্টমীৰ দিনাখন মহাগৌৰীৰ পূজা মহাগৌৰীৰ পূজাৰ এটা বিশেষত্ব আছে আৰু অষ্টমী পূজাত কুমাৰী পূজা হয় যিসকল অবিবাহিত যুৱক যুৱতী আছে যিসকলৰ বিবাহ বিলম্ব হৈ আছে বিবাহ হোৱা নাই বিবাহত বাধা তেওঁলোকে এই মহা অষ্টমীৰ দিনাখন মাক পুষ্পাঞ্জলি অৰ্পণ কৰিব লাগে আৰু মাৰ পূজা কৰিব লাগে সেই দিনটোত মহাগৌৰীৰ পূজা হয় আৰু সেইদিনাখন 9 বছৰৰ পৰা 16 বছৰৰ ভিতৰত কুমাৰী কন্যাক দেৱী ৰূপে পূজা কৰা হয় দেৱীক গা ধুৱাই ৰাতিপুৱা গা ধুৱাই পূজাৰ মণ্ডপত অনা হয় তেওঁক বাজুবন্ধ বা যিবিলাক অলংকাৰেৰে সজোৱা হয় নানাবিধ অলংকাৰেৰে কুমাৰী কন্যাজনীক সজোৱা হয় আৰু ফুলৰ অলংকাৰ আৰু নৱমী দিনাখন সিদ্ধিদাত্ৰী সকলো মনৰ বাসনা সিদ্ধি কৰিবলৈ নৱৰাত্ৰি ন দিনত পূজা কৰিব লাগে 9 দিন মানে নৱমী দিনাখন ধন্যবাদ বাইদেউ আমি কথা পাতিলো আপোনাৰ পৰা বহুতখিনি কথা জানিলো আৰু আপোনাক পুনৰবাৰ শুভেচ্ছা জনাইছো আপুনি ইমান ব্যস্ততাৰ মাজত আহিলে ধন্যবাদ জনাইছো বাইদেউ মই সম্মান দৰ্শককো পূজাৰ শুভেচ্ছা জনাইছো ধন্যবাদ প্ৰিয় দৰ্শক অনুষ্ঠান ইমানতে সামৰিব লাগিব কিন্তু বিদায়ৰ পূৰ্বে আপোনালোকক আগবঢ়াই থৈ গৈছোঁ কেইটিমান সুন্দৰ গীত চাওক আৰু মই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ পুনৰ লগ পাম ধন্যবাদ